গোটে বন্ধু বান্ধবী সকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল কমরেড ব্লগ লৈ। তো আজি চাওক মই আজি কতো নাই, ঘৰতো নাই, মানে কতো ফুৰিব যোৱা নাই। তো আজি আছো চাওক এটা কেমত। তো আজি সকলোকে প্ৰথমতে ভোগালী বিহুৰ শুভেচ্ছা জনালো। তো আজি উৰুকা, সেয়ে কেম্প বান্ধি আমি সকলোৱে মানে লগৰবোৰো আছে। তো এয়া কেম্পৰ ভিতৰত এয়া এনেকৈ কেম্প চেম্প বনাইছো। অলপ পিছতে আমি চাওক এইটো কেম্প। তো আমি এতিয়া আমি ভেলা পুঁজিটো দেখাই দিওঁ আপোনালোকক, মেজিটো দেখাই দিওঁ। কলপাতৰ চতিত এনেকৈ ভাজাবোৰ ললো, অলপ ভাত চাত আছে এতিয়া এইবোৰ ভাত। তো আমি পাঁচটা চলিয়ে খানাটো আছো, এয়া পুৰা মজা। এনে এইটো কম চাউনত গান শুনি আছিলো, এতিয়া বন্ধ কৰিছিলো খাৱাৰ টাইমত। এয়া চাওক, এয়া ভাত চাত লৈছো সকলোবোৰ। এয়া এনেকৈ ভাজা চাটনি হাঁহৰ মাংস, এনেকৈ আমি পাঁচটা খাইছো এয়া খানা। এয়া চাওক আপোনালোকে, তো আমি কম চলি আহিছোঁ খানাটো। তো ৰাতিপুৱা মেজি জ্বলাম, সকলোবোৰ দেখুৱাই দিম, একেলগে ভিডিঅ'টো দিম বুলি ভাবিছোঁ। তো ভিডিঅ'টো চাই থাকিব। তো এয়া চাওক আমাৰ এতিয়া ভাত চাত খোৱা হ'ল, এতিয়া কেম্পত আমি থাকিম সকলো। কম চাউনত বক্স লগাই দিছো আৰু এতিয়া আমি ইয়াত খুম এনেকৈ শুলে সকলোৱে। তো এয়া চাওক, তো গুড নাইট এতিয়া। তো এয়া চাওক, এতিয়া আমি টোপনিৰ পৰা উঠিলো, কেমতে আছিলো ৰাতি। তো লগৰবোৰে যজ্ঞৰ কাৰণে গছ চছ চুৰ কৰি আনিছে, আনি খৰি চুৰ কৰি আনি কেনে পুৰা যজ্ঞ পাতিছে। তো যজ্ঞটো দেখাই দিওঁ আপোনালোকক, তো চাই থাকক ভিডিঅ'টো। সকলোবোৰ মানুহে আহিছে ইয়াত। তো এইটো আমাৰ মেজিটো, অলপ পিছতে আমি জ্বলাম। তো চাই থাকক ভিডিঅ'টো, বেক কেমেৰা কৰি দেখাই দিওঁ আপোনালোকক। আমাৰ মেজি অলপ পিছতে এতিয়া জ্বলাই দিব। তো এয়া চাওক, সকলো মানুহ আহিছে এতিয়া এনেকৈ। এয়া চাওক, এইবোৰ শৰাই আগবঢ়াইছে। তো এয়া চাওক, সকলোৱে এতিয়া মেজি মেজি জ্বলাবলৈ ওলাইছে। এয়া চাওক, সকলোৱে মেজি জ্বলাবলৈ গৈছে। মানি চাওক আমাৰ উদ্যোগসকলে কভিডৰ নিয়ম অনুসৰি যোৱা দহ বছৰ আগে আগে তেখেতসকলে
মারিতিয়া মেজি জ্বলোৱা হ'ল তো মহিলাসকলে বিষ্ণু মন্দিৰত নাম প্ৰসংগ কৰি আছে তো চাহ কলক